হ্যালো ফ্রেন্ডস, আজি মই এছেক বোর্ডৰ ক্লাছ টুৱেলভৰ ফিজিক্সখন 6 মান্থৰ ভিতৰত কেনেকৈ পঢ়িম বা কেনেকৈ আমি পঢ়িলে 95ৰ ওপৰত আহিব আমাৰ সেইটো চাম। চ' এতিয়া আমাৰ জুনৰ পৰা নৱেম্বৰলৈকে 6 মাহ আছে, 6 মান্থছ। তাৰপৰা আমি ধৰি লৈছোঁ যে এতিয়ালৈকে কোনেও পঢ়া নাই, ফিজিক্সখন খোলাও নাই, তো জুনৰ 1 তাৰিখৰ পৰা পঢ়িব বুলি মই ধৰি লৈছোঁ। আৰু আমাৰ ফিজিক্সত আছে 15টা চাপ্টাৰ আৰু জুনৰ পৰা নৱেম্বৰলৈকে 24টা উইকছ আছে। চ' আমি যদি পাৰ উইক 1টা চাপ্টাৰকেও পঢ়োঁ তো আমাৰ 15টা উইকৰ ভিতৰত ফিজিক্সখন শেষ হৈ যাব লাগে। কিন্তু এতিয়া আমাৰ মাজত কিবা বেমাৰ হ'ব পাৰে, ক'ৰবাত যাবলগীয়া হ'ব পাৰে, তো এনেকুৱাবোৰ ধৰি মেলি ধৰি লৈছোঁ 24 উইকছলৈকে আমাৰ হৈ যাব, নৱেম্বৰলৈকে হৈ যাব। আৰু ডিচেম্বৰত বহুতৰে টেষ্ট এক্সাম থাকে, তো মেক্সিমামত ডিচেম্বৰতে হয়, তো তাৰ আগলৈকে তোমালোকৰ হৈ যাব আৰু ডিচেম্বৰ মাহত তোমালোকে ৰিভাইজ দিব পাৰিবা, চাব পাৰিবা। আৰু দিন গোটেই প্ৰতিদিনে বেছিকৈ পঢ়িব নালাগে, পাৰ ডে 2 আৱাৰ পঢ়িব পৰা, চ' ইমানটো পঢ়িলেও হৈ যাব। আৰু বেছি ইমান পঢ়ি থাকিব নালাগে, 6 ঘণ্টা টোটেল 6 ঘণ্টা যদি পঢ়া তোমালোকে গোটেইকেইটা ছাবজেক্ট মিলাই, ফিজিক্স, কেমিষ্ট্ৰি, মেথছ, তো তোমালোকৰ হৈ যাব। এতিয়া আহিল আমি পঢ়িম ক'ৰ পৰা, নোটছ ক'ৰ পৰা পঢ়িম বা ৰেফাৰেঞ্চ ইউজ কৰিব লাগে নে নালাগে সেইটোৰ ওপৰত কথা পাতিছোঁ। চ' নোটছ, প্ৰথম কথা নোটছ, তোমালোকে নিজৰ নোটছ যদি বনাইছা, স্কুলৰ পৰা যদি দিছে নোটছ, সেইটো পঢ়িবা। নহ'লে মোৰ নোটছ মোৰ ইউটিউব চেনেলত আছে, নোটছ দিয়া আছে ফিজিক্সৰ কাৰণে, সেইটো পঢ়িবা। 1 নম্বৰ সেইটো লাগিব মাই নোটছ। সেইটো 2nd হ'ল NCERT, NCERT বহুত মেইন, NCERT পৰা কুৱেশ্যন আহে, ডাইৰেক্ট কুৱেশ্যন আহে, ভেলুলৈকে ছেইম আহি যায় কেতিয়াবা। তো চ' তোমালোকে NCERT যিমান আছে ছল্ভ এক্সাম্পল আৰু টেক্সটৰ বেক এক্সাৰচাইজ যিমান আছে চব কৰিবা, পুৰা NCERT তুমি চানি দিবা। আৰু NCERTখন ওপৰ ওপৰি এবাৰ চাবাও, ভিতৰৰ পৰা কুৱেশ্যন আহে কেতিয়াবা, তো NCERTখন মাজে মাজে কুৱেশ্যন কিছুমান থাকিব পাৰে, ওলাব পাৰে, সেনেকুৱা কুৱেশ্যনবোৰ চাবা। তো NCERTখন ভালকৈ পঢ়িবা। তাৰপিছত আহিল PVRC, তোমালোকে 10 ইয়াৰ্ছ কৰিবাই, এতিয়া ক'ৰ পৰা কৰিবা PVRC? হয় তোমালোকৰ PVRC যদি গোটাই থৈছে এনেকুৱা পেপাৰ আছে তেতিয়া তাৰ পৰা কৰিব পাৰা, নহ'লে এখন বুক আছে এছে এক্সাম মাষ্টাৰ বুলি, মই এইটো মোৰ বুক ৰিভিউত দিছিলোঁ কি কি বুক লাগে ক্লাছ টুৱেলভৰ, সেইটোত তাত দিয়া আছিল, কিন্তু আকৌ ইয়াত দি দিম। আৰু নোটছৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। আৰু যদি তোমালোকে এনেকুৱা ভিডিঅ' আৰু বিচাৰা এনেকুৱা হেৰিৰ ওপৰত, কেমিষ্ট্ৰিৰ ওপৰত, মেথছৰ ওপৰত, তোমালোকে কমেণ্ট কৰিব পাৰা। আৰু তোমালোকে ইয়াত এনেকুৱা কথা নাই যে আজি প্ৰথম দিনা এইটো ছাবজেক্টৰ ফিজিক্সৰ এইটো চাপ্টাৰ পঢ়িব লাগিব, ইলেক্ট্ৰিষ্টেটিক্স পঢ়িব লাগিব, যিকোনো চাপ্টাৰ পঢ়িব পাৰা। খালি মানে এটা যদি হেৰি হয়, চিংক্ৰনাইজ ৱে হয় বা এটা পাঠ হয় পুৰা হেৰি, মানে এটা ছিৰিয়েল অৰ্ডাৰ হয়, তেতিয়া মানে পঢ়িবলৈ ভাল হয়। তো চ' তোমালোকে সেইটো চাই ল'বা। আৰু মোৰ মতে এতিয়া যদি তোমালোকে বন্ধ থাকে তেন্তে তোমালোকে আগত এই লাষ্টৰ চাপ্টাৰকেইটা যেনেকুৱা EMFটো চাব পাৰা, তোমালোকে এনেকুৱা সৰু সৰু চাপ্টাৰবোৰ আগতে এতিয়া পঢ়ি থ'ব পাৰা, সেইবোৰ মানে পঢ়িবলৈ ইমান অলপ চালে বুজি পাবা বা ইউটিউব ভিডিঅ'তে চাই লৈ পঢ়িব পাৰিবা সেইখিনি। আৰু লাষ্টৰ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন বুলি এটা চাপ্টাৰ আছে, সেইটো তোমালোকে চাব পাৰিব। আৰু সেইবোৰ যদি এতিয়া চাই দিয়া তেতিয়া মানে কি সুবিধা হ'ব, যদি এতিয়া ইলেক্ট্ৰিষ্টেটিক্স হোৱা তেতিয়া তোমালোকে ইউটিউব ভিডিঅ' চাই পিনি পঢ়িব পাৰিবা, বা তোমালোকৰ যদি জুম ক্লাছত ক্লাছ হৈ আছে তেতিয়া তাৰপৰা পঢ়িব পাৰিবা। কিন্তু মানে কি হয়, ডাউটবোৰ ক্লিয়াৰ নহয়, স্কুলত থাকিলে ডাউটবোৰ ক্লিয়াৰ হয়। তো চোৱা তোমালোকে যিখিনি মানে চাপ্টাৰ এতিয়া পঢ়িব পাৰা সেইবোৰৰ ওপৰত অলপ ফ'কাছ কৰা, আৰু ডেইলি মানে পঢ়িবলৈ চেষ্টা কৰিবা, যাতে আজি পঢ়িলোঁ দুদিন, আজি বোলে 2 ঘণ্টা পঢ়িলোঁ, আজি বোলে 6 ঘণ্টা পঢ়িলোঁ,
কালি বুলি এঘণ্টা নপঢ়িলে এনেকুৱা হ'ব নালাগে। তোমালোকে ডেইলি টু থ্ৰী আৱাৰ্ছ এনেকুৱা পঢ়িবা এখন ছাবজেক্টত, পাৰ ছাবজেক্ট ইমান পঢ়িবা ডেইলি। তো যদি তিনিখন ছাবজেক্ট পঢ়া হৈ যাব 6 ঘণ্টা, 2 ঘণ্টাকৈ পঢ়িলে মেক্সিমাম 7 ঘণ্টা। আৰু তোমালোকে মানে সেই 7 ঘণ্টা মই তোমালোকক কোৱা নাই যে স্কুলৰ টাইম মিলাই পিনে, স্কুলৰ টাইম টিউশ্যন টাইম এৰি পিনে 7 ঘণ্টা নিজে ছেল্ফ ষ্টাডি। ছেল্ফ ষ্টাডিটো বহুত প্ৰয়োজনীয়, বহুত মেইন। ছেল্ফ ষ্টাডি কৰিলে নহয়, আৰু বেছি চেপ্টাৰ নাই, ফিজিক্সত 15টা চেপ্টাৰ আছে। ল'ৰা ছোৱালীয়ে অলপ কষ্ট পায়, কিন্তু মানে কি হয় বেছিভাগ কুৱেশ্যন এন চি আৰ টি প্ৰায় আহে, আৰু এন চি আৰ টি বেষ্ট কুৱেশ্যন উঠায়। নিউমেৰিকেলছত ইমান নিউমেৰিকেলছ নাহে, কিছুমান আহে, যিবোৰ আহে সেইবোৰ বেছি হাৰ্ড লেভেলৰ নাথাকে, আৰু বেছিভাগ বুকৰ পৰাই আহে। আৰু নিউমেৰিকেলছৰ আইডিয়া পাবলৈ তোমালোকে এই 10 ইয়াৰ্ছৰ কৰিবাই, 10 ইয়াৰ্ছ কৰিলে আইডিয়া পাবা, বহুত আইডিয়া পাবা কেনেকুৱা টাইপৰ আহে কুৱেশ্যন, কেনেকুৱা পঢ়িব লাগিব, আমি পুৰা আইডিয়াটো হৈ যাব তোমালোকৰ। চ' ইয়াতে মোৰ ভিডিঅ'টো সামৰণি মাৰোঁ। আৰু এনেকুৱা যদি তোমালোকৰ ফিজিক্স কেমেষ্ট্ৰিৰ মেথছৰ বা কেমেষ্ট্ৰিৰ লাগে তে তোমালোকে মোক কমেণ্ট কৰিবা, মই তাৰ ওপৰতো ভিডিঅ' বনাম বাৰু। থেংক ইউ। আৰু ভিডিঅ'টো লাইক কৰিবা, যদি ভাল লাগে শ্বেয়াৰ কৰিবা, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা।